নমস্কাৰ মই মুন্মি মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে আৰু ভালে কুশলে থাকক সদায় তাকে কামনা কৰোঁ আৰু আজি ভিডিঅ'টো বেলেগ ধৰণে অকণমান ষ্টাৰ্ট কৰিছোঁ কাৰণ আগতে অকল ৰেচিপি দিওঁ সময় মিলাব নোৱাৰোঁ যিহেতু আৰু আজি অকণমান মানুহখিনি মই দেখাই দিম বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ৰেচিপিটো কিবা এটা টিমেই মাজতে মানে আগতে ধৰক যেনেকৈ মই ডাইৰেক্ট ৰেচিপি দিব মানে দিওঁ আৰু আজি তেনেকৈ নহয় অলপ বেলেগ ধৰণে হ'লেও ৰেচিপিটো মাজত দিম আৰু অকণমান মানুহবিলাক দেখাই দিম কাৰণ এনেকৈ সময় সুবিধা যিহেতু নিমিলে আজি ভাবিলোঁ অকণমান সময় পাইছোঁ আৰু দেখাই দিওঁ আৰু আপোনালোকক অশেষ ধন্যবাদ সকলোকে কাৰণ মোক ইমান মৰম ছাপৰ্ট দিয়াৰ বাবে ইমান মোৰ ভিডিঅ'বিলাক চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ আৰু এনেকৈ আগলৈকেও চাই যাব আগলৈ চাব বুলি মৰম দিব বুলি মই আশা ৰাখিছোঁ আৰু চেষ্টা কৰিম নতুন নতুন কিবা ভিডিঅ' দিবলৈ আপোনালোকৰ মাজলৈ মই আগবঢ়াবলৈ চেষ্টা কৰিম আৰু ইমানেই যিসকল নতুন ভিউৱাৰ্ছ আছে তেওঁলোকক কৈছোঁ মোৰ পেজখন ফ'ল' কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে তেওঁলোকক কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মনে মনে চাই আছে তেওঁলোকক কৈছোঁ লাইক আৰু কমেণ্ট এটা কৰি দিব কমেণ্ট নকৰিলেও একো নাই কিন্তু লাইক এটা কৰি দিব মই তেতিয়া গম পাম আৰু মোৰ যিহেতু ভিডিঅ' বনাবলৈ মোৰ ভাল লাগিব সেইবাবে কৈছোঁ আৰু ইমানেই ভিডিঅ'টো আজি মা নৌব গ'ল বজাৰলৈ আৰু কি কি আনিলে তাৰে অকণমান দেখাই দিম আৰু এটা ৰেচিপি তেওঁ বনাই খুৱাম বুলি কৈছে দেই সেইটো বিশেষকৈ মই নাজানো আৰু কি বনায় তাকো অকণমান দেখাই দিম ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে আৰু সিমানেই তেতিয়াহ'লে ভিডিঅ'টো চাই যাওক বাকী মই দেখাই আছো হাঁহ কণী কেইটকাকে ল'লে মা আৰু ৰাতিপুৱা মা আৰু নৌব এই দুয়োগৰাকীয়ে খোজকাঢ়িবলৈ গৈ বজাৰ কৰি আনিলে এইফালে দেখিছে সেইটো এটা সেইটো কোমোৰা কেইটকা ল'লে হাঁহ কণী কেইটা আনিলে পাঁচটা কেইটা আনিলে পাঁচটা খোজকাঢ়িবলৈ গৈ বজাৰ এমোনাক একোজ একোকে কৰি আনিছে গাটো ভাল লগা নাই তৰা গজালি নাই দেখুৱা তৰা গজালিও দেখাই এইফালে মায়ে কৈছে তৰা গজালি দেখালি নাই দেখাই দিছোঁ তৰা গজালি মই পালে আনিবলৈ কৈছিলোঁ আৰু তৰা গজালি আনিলে এইফালে ফেফাই ফেফাই আহিছে বজাৰ কৰি কি কি আনিলে আকৌ আপুনি কৈ দিয়কচোন কি কি আনিলে কোমোৰা তৰা গজালি তাৰপৰা নেমু কুন্দুলি তামোল পাণটো মেইন ইম্পৰ্টেণ্ট চুনো আনিলে নি ৰামকৃষ্ণ কোলা চাদা নাপালে নি বোলে নাই বোলে চাদাচোন চব বজাৰ কৰি আনিলে আজি তেতিয়াহ'লে আৰু কি তৰা গজালি আৰু বেলেগ একো নাই আনা হৰি তুমি বাথৰুমলৈ ঘনে পাতি গৈছা যে কেলে হে খাবা আৰু হাগিবা হে কেলে আলহী চাওঁ অ মুখখন চাওঁ দেখাই দে এইটো আহিলে কালি আৰু এইফালে ৰান্ধনি ৰান্ধি আছে আৰু কি ৰান্ধিব এটা একদম সাংঘাটিক ভাল ৰেচিপি বুলি কৈছে খাই বহুত বেছি ভাল লাগে বোলে ৰেচিপি এটা বনাব আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম বাৰু এইফালে নৌব আৰু এইটো হৈছে কচুগুটি আমাৰ হয় নাই কচুগুটি হয় নাই হে আজি এয়া বনাবলৈ লোৱা হৈছে ৰঙালাও আগৰ লগত হাঁহৰ কণী আৰু এইফালে বজাৰৰ পৰা ৰাতিপুৱাই হাঁহৰ কণী অনা হ'ল আজি এয়া পাঁচটা হাঁহৰ কণী আৰু এইফালে আগখিনি ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছে কাটি লৈছে মানে কি মই বনোৱা নাই দেই বেলেগে বনাইছে নৌব এগৰাকীয়ে বনাইছে অকণমান দেখাই দিম বাৰু মুখখন
আৰু ইয়াতে দিছে এইফালে মিঠাতেল মিঠাতেলখিনি গৰম হোৱাত পিঁয়াজ দি দিলে আৰু দি দিলে নিমখ হালধি একেলগে ধুনীয়াকৈ এখিনি ভাজি ললে আৰু এতিয়া ইয়াতে দি দিলে যিখিনি ৰঙলাও কাটি ৰাখিছিলে সেইখিনি আৰু আপোনালোকে এটা কথা মন কৰিব হাকখিনি মিহিমিহি হ'ব লাগিব তেতিয়া খাই ভাল লাগে এই ৰেচিপিটো বিশেষকৈ কিছুমানে হয়তো সবজি কৰি ডাঙৰ কৰিও খাব পাৰে কিন্তু এই ৰেচিপিটোত হৰু হৰুকৈ দিলে হেনো ভাল লাগে ফালে এতিয়া ইয়াতে দি দিছে ৰসুন আমাৰ ৰান্ধনিয়ে পাহৰিছিলে বোলে ৰসুন দিবলৈ দি দিছে মুখখন যে ইমান টিপি আছে কিন্তু তামোল খাই আছো এতিয়া ধুনীয়াকৈ এইখিনি সিজিবলৈ দিব তাৰপিছত দিব কণী হয়নে এইফালে কণ বিলাহী এনেকৈ সৰু সৰুকৈ কাটি লৈছে আৰু ইয়াতে দি দিলে ইয়াত কণ বিলাহী দিলে হেনো খুব ভাল লাগে খায় এই ৰেচিপিটো মই প্ৰথম শিকিছোঁ দেই আজি সেইবাবে আনে বনাইছে মই বনোৱা নাই আৰু পাছত ট্ৰাই কৰিম বাৰু আজি খাই লওঁচোন এইফালে এইখিনি সিজিছে অলৰেডি এনেও ৰঙালাও আগ খাই মই ভালেই পাওঁ কণীৰ লগত প্ৰথম খাম হে দিয়ক বনোৱাজনীয়ে জানিব এতিয়া কেইটা দিয়ে কেইটা দিলে ভাল লাগিব দি দিয়ক এইফালে এইকেইটা কণীকেইটা এনেদৰে ফেটি ল'বনে এনেকৈ দি দিব ফেটি ল'ব তাৰপাছত হেনো দি দিব আৰু ইয়াতে এইখিনি দি দিয়া হ'ল আৰু আপোনালোকে নজনাসকলে শিকি ল'ব যিহেতু মই নাজানো এই ৰেচিপিটো ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ মোৰ দৰে যিসকল নজনা আছে তেওঁলোকৰ সুবিধা হ'ব আৰু খাই হেনো বহুত বেছি ভাল লাগে আজি খাই চালে গম পাম এইফালে আমাৰ দেওবৰীয়া থালিখন মই ৰেডি কৰি ল'লোঁ এয়া দেখিছে এইখিনি মাটি দাইল আৰু এইখিনি এতিয়া যিটো ৰেচিপি দিছিলোঁ হাঁহৰ কণীৰ লগত ৰঙালাও আগৰ এইটো আৰু এইখিনি হৈছে আচাৰ নবৈ লৈ আহিছিলে আৰু এইখিনি পানীটেঙা এইখিনি হৈছে পৰ্ক আৰু নেমু ইমানেই আৰু মই অকণমান যিহেতু টেঙা খাম সেইবাবে অকণমান ব্লেক ছল্ট ল'ম সকলোকে গুড নাইট আৰু ভিডিঅ'টো মই সামৰিব লাগিব যিহেতু দীঘলীয়া হৈ গ'ল আজি ভিডিঅ'টো অকণমান আৰু নতুন এটা ৰেচিপি লৈ আহিবলৈ পুনৰবাৰ চেষ্টা কৰিম আপোনালোকৰ মাজলৈ আৰু মোৰ ভিডিঅ'বিলাক এনেকৈ চাই যাব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই